Hello students, to আজি এই ভিডিওত আমি গোটেই ইউনিট টেষ্টৰ সিলেবাছৰ ওয়ান শট ৰিভিজন দিবলৈ গৈ আছো। ইয়াত তোমালোকে চাব পৰা লগতে ইম্পৰ্টেন্ট কোৱেশ্যনো লৈ আহিছো গোটেইবিলাক চেপ্টাৰৰ কাৰণে। তো ভিডিওটো সম্পূৰ্ণ চাবা, গোটেইখিনি চেপ্টাৰ তোমালোকে সহজতে বুজি পাবা যদি হেতিয়ালৈ পঢ়া নাছিলা ভালকৈ। তো তোমালোকৰ সিলেবাছত আছে এই লেটাৰ টু গড, নেলসন মেণ্ডেলা, এই টাইগাৰ ইন দা জু, আমাণ্ডা, লেটাৰ ৰাইটিং, টেন্স আৰু ডিটাৰমিনাৰ্ছ। ইয়াৰ উপৰি কিছুমান জায়গাত তোমালোকৰ কুৰ্ক চেপ্টাৰটো আহিব, কাৰণ যেহেতু এটা দেৰি হৈ গৈছে এক্সাম, তো এতিয়া হোৱা এক্সামবিলাকত কুৰ্কটো আহিব। তো এখন আছিল তোমালোকৰ ইংলিছৰ সিলেবাছ, আৰু এখন আজি আমি কমপ্লিট কৰিম আজি এই ভিডিওটোত। তো অকল কমন কুৱেশ্যন চালেও কাম নহ'ব, তোমালোকে চেপ্টাৰখিনিও বুজিব লাগিব। সেইটো কাৰণে উইথ এক্সপ্লেনেশ্যন আমি কমন কুৱেশ্যন লৈ আহিছোঁ, আৰু ডিটেইল এক্সপ্লেনেশ্যন মই আগতেও দি থৈ দিছোঁ, লাইন বাই লাইন এক্সপ্লেনেশ্যন। সেইখিনি বেছি ভাল হয়, তোমালোকে চাবা। কিন্তু এটা ভিডিঅ'তে যিহেতু তোমালোকৰ 15-20 মিনিট লাগি যায়গৈ, তো ইয়াত তোমালোকে সোনকালে গোটেইখিনি এবাৰ ৰিভিজন দি লোৱা। তো ইয়াতে চোৱা কি কি আছে। প্ৰথম আমি চাম এই লেটাৰ টু গড। তো প্ৰথম আমি পইণ্ট ৱাইজ শ্বৰ্ট চামাৰি চাম। তো ইয়াতে কি দি আছে চোৱা, লেঞ্চো ৱাজ এ প'ৰ ফাৰ্মাৰ হু লিভড উইথ হিজ ফেমিলি ইন এ হাউচ অন এ ল' হিল ইন এ ভেলী। তো ইয়াত তোমালোকে পাইছা এই চেপ্টাৰটোত যে লেঞ্চৰ হাউচ ৱাজ চিটুৱেটেড অন এ ক্ৰেষ্ট অফ এ ল' হিল। তো এটা হিলৰ টপত লেঞ্চৰ ঘৰটো আছিলে, আৰু একমাত্ৰ ঘৰ আছিলে সেই এণ্টায়াৰ ভেলীত। নেক্সটটো চোৱা তোমালোকে, হি ৱাজ ভেৰি হোপফুল এজ হিজ ক্ৰপছ অফ কৰ্ণ ৱেৰ ৰাইপ এণ্ড প্ৰমিছড অফ এ গুড হাৰ্ভেষ্ট। তো লেঞ্চৰ খেতিখিনি একদম ৰেডি আছিল কাটিবৰ কাৰণে, কিন্তু এটা বস্তু লাগিছিলে, সেইটো হৈছে বৰষুণ। চোৱা ইয়াত অল হি নিডেড ৱাজ ৰেইন এণ্ড হি এগাৰলি লুকড এট দ্য স্কাই ফৰ ইট। আৰু লেঞ্চই বৰষুণে বিচাৰি আছিল ৰাতিপুৱাৰ পৰা, তোমালোকে কিতাপখন পঢ়িলেও গম পাবা। নেক্সট তোমালোকে চোৱা 4 নম্বৰ পইণ্টটো, হিজ প্ৰেয়াৰ ৱেৰ এনচাৰ্ড। আৰু সি যোনটো প্ৰে কৰি আছিলে সেইটো এনচাৰ হ'ল, মানে কি হ'ল, বৰষুণ দিয়া আৰম্ভ হ'ল। কেতিয়া বৰষুণ দিলে? ডিনাৰ কৰি থকা সময়ত, যেতিয়া লেঞ্চো আৰু তাৰ ফেমিলিয়ে ডিনাৰ কৰিব গৈছিলে, তো তেতিয়াই বৰষুণ দিলে। লেঞ্চো ৱাজ হেপী এণ্ড কল দ্য ৰেইন ড্ৰপছ নিউ কইনছ। লেঞ্চো বহুত হেপী হৈছিলে আৰু সেই ৰেইন ড্ৰপছক পইচাৰ লগত তুলনা কৰিছিলে। তো কিয় লেঞ্চৰ ৰেইন ড্ৰপছক নিউ কইনছৰ লগত তুলনা কৰিছিলে, সেই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট আছে। আমি অলপ পিছত সেইটো ডিছকাছো কৰিম তাৰ এনচাৰটো। আগতে তোমালোকে এইখিনি চাই লোৱা। 6 নম্বৰ পইণ্টটো চোৱা, ছাডেনলি দ্য ৱেডাৰ চেঞ্জ, হেইল ষ্ট'ন বিগিন টু ফল এলং উইথ ষ্ট্ৰং উইণ্ড। তো বৰষুণ দিবলৈ ধৰিছিলে, লেঞ্চই ভাল পাইছিলে, কিন্তু ছাডেনলি কি হ'ল, হেইল ষ্ট'নছ পৰিবলৈ ধৰিলে, মানে শিল বৰষুণ পৰিবলৈ আৰম্ভ কৰিলে, আৰু লেঞ্চৰ খেতি গোটেই বৰবাদ হৈ গ'লগৈ। চোৱা ইয়াত কি দিছে, দ্য হেইল ষ্ট'ন লাষ্টেড ফৰ এন আৱাৰ, এঘণ্টামানলৈ তেনেকুৱা নিচিনা শিল বৰষুণ দিয়ে থাকিলে, এণ্ড ডেষ্ট্ৰইড দ্য এণ্টায়াৰ ক্ৰপছ, নাথিং ৱাজ লেফ্ট ইন দ্য ফিল্ড। আৰু সেই শিল বৰষুণৰ কাৰণে গোটেই ফিল্ড নষ্ট হৈ গ'লগৈ লেঞ্চৰ, আৰু লেঞ্চৰ হাতত এতিয়া একো নাছিলে তেওঁৰ পৰিয়ালটোক খুৱাবৰ কাৰণে গোটেই বছৰটো। তো সেইটোৱে কৈছে। নেক্সট তোমালোকে 8 নম্বৰ পইণ্টটো চোৱা, লেঞ্চো এণ্ড হিজ ফেমিলি ৱেৰ ডিভাষ্টেটেড ৰিয়েলাইজিং ডেট দে হেড ন' ফুড এণ্ড ন' মানি। তো খাবলৈও একো নাছিল আৰু পইচাও নাছিল লেঞ্চৰ হাতত এতিয়া। তাৰপিছত 9 নম্বৰটো চোৱা, ষ্টিল লেঞ্চো হেড ফেইথ ইন গড। তো এতিয়াও কিন্তু লেঞ্চৰ ঈশ্বৰৰ প্ৰতি বহুত বিশ্বাস আছিলে। লেঞ্চই ভাবিছিলে যে ঈশ্বৰে নিশ্চয় তেওঁক এতিয়া সহায় কৰিব। তাৰপিছত কি হ'ল চোৱা, হি ৰোড এ লেটাৰ টু গড। আৰু এতিয়াই লেঞ্চই ঈশ্বৰলৈ এখন লেটাৰ লিখে, আস্কিং ফৰ 100 pesos টু ছাৰ্ভাইভ এণ্ড ৰিচ' দ্য ক্ৰপ। কিমান পইচা বিচাৰি লেঞ্চই লেটাৰ লিখে? 100 pesos, যাতে সি এইকেইদিন ছাৰ্ভাইভ কৰিব পাৰে আৰু খেতি আকৌ লগাব পাৰে। তাৰপিছত 11 নম্বৰ পইণ্টটো চোৱা, দ্য পোষ্ট মাষ্টাৰ এণ্ড দ্য এমপ্লয়িজ ৱেৰ ছাৰপ্ৰাইজ বাই লেঞ্চ'ছ ফেইথ বাট টাচ বাই ইট। মানে ইয়াত কি কৈছে চোৱা, পোষ্ট মাষ্টাৰে লেঞ্চৰ চিঠিখন দেখা পাই বহুত ছাৰপ্ৰাইজ হৈছিলে, আৰু কিন্তু লেঞ্চৰ ফেইথ দেখি কিন্তু আচৰিত হৈছিলে যে ইমান বিশ্বাস কৰে লেঞ্চই ঈশ্বৰৰ ওপৰত। তাৰপিছত 12 নম্বৰ পইণ্টটো চোৱা, টু হেল্প হিম দে কালেক্টেড মানি এমং দেমছেল্ফ। আৰু সিহঁতে যেনে তেনে পইচা গোটাই লেঞ্চক 70 pesos এটা চেণ্ড কৰি দিয়ে, প্ৰিটেণ্ডিং ইট ৱাজ হেল্প ফ্ৰম গড। এনেকুৱাকৈ দিয়ে যাতে লেঞ্চই গম নাপায়, আৰু লেঞ্চই যাতে ভাবে যে গডেই দিছে তেওঁ। 13 নম্বৰ পইণ্টটো চোৱা, লেঞ্চো ৰিচিভ দ্য মানি এণ্ড ৱাজ নট ছাৰপ্ৰাইজ। লেঞ্চই যেতিয়া পইচাখিনি পাইছিল সি একদম ছাৰপ্ৰাইজ হোৱা নাছিলে, সি ফুলি ট্ৰাষ্টেড গড। সি একদম মানিয়ে লৈছে যে গডে তেওঁক সহায় কৰিছে। 14 নম্বৰ পইণ্টটো চোৱা, বাট হি ৱাজ এংগ্ৰি টু চি ডেট 30 pesos ৱেৰ মিচিং। উল্টা লেঞ্চৰ খংহে উঠিল যে 30 pesos এটা কিয় মিচিং হৈ আছে, আৰু সি ভাবি ল'লে যে পোষ্ট অফিচৰ এমপ্লয়িছে নিশ্চয় এইটো চুৰ কৰিছে। তো সেইটোৱে 14 নম্বৰ পইণ্টত দিয়া আছে। আৰু এতিয়া চোৱা ফাইনেল পইণ্ট, ইয়াত কি দিছে, হি ৰোড আনাডাৰ লেটাৰ টু গড আস্কিং দ্য ৰিমেইনিং 30 pesos। তাৰপিছত লেঞ্চই আৰু এখন চিঠি লিখে গডলৈ, এবাৰ সি বাচি থকা 30 pesosটো সুধি লেটাৰ লিখে, বাট ৱাৰ্ণ নট টু চেণ্ড ইট থ্ৰু দ্য পোষ্ট অফিচ। আৰু ৱাৰ্ণ কৰে যে পোষ্ট অফিচৰ জৰিয়তে যাতে গডে তেওঁক হেল্প নকৰে, কলিং দ্য এমপ্লয়িজ এ বাঞ্চ অফ ক্ৰুক। তো এইটোৱে আছিলে এই লেটাৰ টু গডৰ ষ্টৰিটো। মই বৰ কম সময়ত বুজাই দিছোঁ, তোমালোকক 4 মিনিটৰ ভিতৰতে বুজাই দিছোঁ। তো এইটো আছিলে অভাৰঅল ষ্টৰিটো। এতিয়া কুৱেশ্যন এনচাৰ চোৱা, ইম্পৰ্টেণ্ট কুৱেশ্যন কি কি আছে তোমালোকৰ এক্সামৰ কাৰণে। হোৱাট ডিড লেঞ্চো হোপ ফৰ? লেঞ্চো হোপ ফৰ ৰেইন, হিজ ক্ৰপছ ৱেৰ ৰেডি এণ্ড দ্য অনলি থিং নিডেড ফৰ এ গুড হাৰ্ভেষ্ট ৱাজ এ শ্বাৱাৰ অৰ ডাউন প'ৰ। তো সেইটো তোমালোকে জানাই, ইজি কুৱেশ্যনে হয় এইটো। 2 মাৰ্কছৰ কাৰণে কিছুমান ডিষ্ট্ৰিক্টত আহি আছে, সেইটো কাৰণে মই ইনক্লুড কৰিছোঁ। নেক্সট আৰু ইম্পৰ্টেণ্ট আছে, হোৱাই ডিড লেঞ্চো চে দ্য ৰেইন ড্ৰপছ ৱেৰ লাইক নিউ কইনছ। লেঞ্চই ৰেইন ড্ৰপছক নিউ কইনছৰ লগত কিয় তুলনা কৰিছিলে? লেঞ্চো কম্পেয়াৰ্ড দ্য ৰেইন ড্ৰপছ টু নিউ কইনছ বিকজ হি বিলিভ ডেট ৰেইন উড ব্ৰিং হিম এ গুড হাৰ্ভেষ্ট। কাৰণ বৰষুণ যদি দিয়ে তেতিয়াহ'লে লেঞ্চৰ খেতি ভাল হ'ব, হুইচ ইন টাৰ্ণ উড ব্ৰিং হিম মানি। আৰু খেতি ভাল হ'লে তেতিয়া সি বেছি পইচাও পাব।
The big drops were like 10 cent pieces and small ones like 5, symbolizing prosperity. তো হেতু আসলে এনসারটো ডাইৰেক্ট তোমালোকে এনেকুৱা লিখি দিব পাৰিবা তো হেনুকাকৈ লিখিলে তোমালোকে ফুল মাৰ্কছে পাবা নেক্সট 3rd নম্বৰ কোৱেশ্চনটো চোৱা হাউ ডিড দ্য ৰেইন চেঞ্জেছ হোৱাট হেপেন টু লেন্সছ ফিল্ড তো কি হৈছিলে বৰষুণ দি থাকোতে হেল ষ্টৰ্ম আহি গৈছিলে গৈ আৰু লেন্সৰ খেতি গোটে বৰবাদ হৈ গৈছিলে তো হেতু তোমালোকে নিজৰ ভাষাত অকমান বনাই লিখি দিবা কাৰণ হিষ্টৰীটো গম পাইছাই আৰু বনাই লিখাটোৱে মেইন হয় কাৰণ মই যদি তোমালোকে এক্সাক্ট এনসাৰ এটা দিও হয়তো তোমালোকে এক্সাম হলত পাহৰি যাব পাৰা কিন্তু নিজে বনাই লিখিলে নিশ্চয় লিখিব পাৰিবা তো সেই কথাখিনি হয় তোমালোকে এবাৰ পঢ়ি চাবা এইখিনি আৰু নিজে বনাই ল'বা নেক্সট কোৱেশ্চনটো চোৱা হোৱাট ৱেৰ লেন্সছ ফিলিং when the hail stopped লেন্সো কেনেকুৱা ফিল কৰিছিলে বৰষুণৰ পিছত হেতু খুদিছে লেন্সো was filled with sadness and despair he realized that the hail had destroyed everything তেনেকুৱাকৈ তোমালোকে লিখি দিবা এই চাৰিটা কোৱেশ্চন বৰকৈ ৰিপিট হৈ আছে কাৰণে মই ইনক্লুড কৰিছো এই ভিডিঅ'টোত তো হেতু কাৰণে তোমালোকে চাই ল'বা এইখিনি তাৰপিছত নেক্সট আমি চাম নেলছন মাণ্ডেলাটোৰ পৰা কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে আৰু কি ইম্পৰ্টেণ্ট পইণ্ট আছে যোনখিনি তোমালোকে জানিব লাগিব ইয়াত আমি ডিছকাছ কৰিম তো এই চেপ্টাৰটো বহুতে টান পোৱা কিন্তু টান নাপাবা কাৰণ আজি এই ভিডিঅ'টোত আমি most ইম্পৰ্টেণ্ট পইণ্টখিনি তোমালোকক দেখাই দিম এইখিনি যদি তোমালোকে পঢ়িও যোৱা তেতিয়াও কুৱেশ্যন এনচাৰখিনি কৰি থৈ আহিব পাৰিবা তো প্ৰথম পইণ্টটো চোৱা নেলছন মাণ্ডেলা ডেছক্ৰাইব দ্য হিষ্টৰিক ডে অফ 10th May 1944 when he was sworn in as the first black president of democratic South Africa এটো ইম্পৰ্টেন্ট আছে পইণ্টটো নেক্সট পইণ্টটো চোৱা দ্য ইনগ্ৰেশ্যন চেৰিমনি টুক প্লেচ এট দ্য ইউনিয়ন বিল্ডিং ইন প্ৰিটৰিয়া এটেণ্ডেড বাই মেনি গ্লোবেল ডিগনিটাৰিজ দ্য লাৰ্জেষ্ট গেডাৰিং ইন দ্য সাউথ আফ্ৰিকান হিষ্টৰী তাৰপিছত নেক্সট 3rd নম্বৰ পইণ্টটো চোৱা দ্য অকেজন চিম্বলাইজ দ্য এণ্ড অফ এপাৰ্থ্ৰেইড এণ্ড বাৰ্থ অফ এ নন ৰেচিয়েল ডেমক্ৰেটিক সাউথ আফ্ৰিকা তো ইয়াৰ আগলৈ কি আছিলে হোৱাইট পিপলবিলাকে ব্লেক পিপলৰ ওপৰত বহুত অত্যাচাৰ কৰিছিলে কিন্তু এতিয়াৰ পৰা নন ৰেচিয়েল ডেমক্ৰেটিক গভৰ্ণমেণ্ট ষ্টাৰ্ট হৈছে Mandela highlighted the suffering and sacrifice of countless patriots who fought for freedom and justice. তো এই পইণ্টটো মনত ৰাখিবা নেক্সট তোমালোকে চোৱা never again shall it be that the beautiful land will ever experience the oppression of one by another. তাৰপিছত 6 নম্বৰ পইণ্টটো চোৱা the event was marked by the military air show displaying the South African national flag color in the sky, a show of loyalty to democracy. তাৰপিছত 7 নম্বৰ পইণ্টটো চোৱা Mandela described the dual nation anthem being played. White South Africans sing Nkosi Sikelel, I Africa, and black South Africans sing Die Stem, symbolizing unity and reconciliation. তো সেইদিনা দুটা নেশ্যনেল এন্থেম গোৱা হৈছিলে হোৱাইট বিলাকে কি গাইছিলে ব্লেক বিলাকে কি গাইছিলে সেইটো তোমালোকে চাবা এই কুৱেশ্যনটো কিন্তু ইম্পৰ্টেণ্ট আছে তাৰপিছত নেক্সট পইণ্টটো চোৱা হি ৰিকল দ্য হাৰ্ড চিষ্টেম অফ ৰেচিয়েল ডমিনেশ্যন ক্ৰিয়েটেড ইন দ্য আৰ্লি 20th centuries হুইচ হেড নাউ বিন অভাৰথ্ৰন তো যোনটো ৰেচিয়েল ডমিনেশ্যন আছিলে যে বগাবিলাকে ব্লেকবিলাকৰ ওপৰত অত্যাচাৰ কৰিছিলে তো সেইটো এতিয়া কিন্তু নাই সেইটো অভাৰথ্ৰ কৰি দিয়া হৈছে 9 নম্বৰ পইণ্টটো চোৱা মাণ্ডেলা একনলেজ দ্য কাৰেজিয়াছ লিডাৰ অফ দ্য ফ্ৰীডম ষ্ট্ৰাগল তো ইয়াত মাণ্ডেলাই বাকীবিলাক লিডাৰৰ কণ্ট্ৰিবিউশ্যনৰ কথাও কৈছে যেনেকৈ ৱাল্টাৰ চিচিলু অলিভাৰ টেম্বো তো তেনেকুৱা নিচিনা লিডাৰ্ছবিলাককো কিন্তু এপ্ৰিচিয়েট কৰিছে তাৰপিছত 10 নম্বৰটো চোৱা হি এমফেচাইজেছ ডেট দ্য ট্ৰু কাৰেজ ইজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ বাট দ্য ট্ৰিয়াম্ফ অভাৰ ইট এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট হয় ইয়াৰ ওপৰত কিন্তু প্ৰশ্ন সোধে মানে এই পইণ্টটো বহুত ইম্পৰ্টেণ্ট আছে 10 নম্বৰটো তাৰপিছত 11 নম্বৰটো চোৱা হি বিলিভ ডেট ন' ওৱান ইজ বৰ্ণ হেটিং আদাৰ্ছ এণ্ড ডেট লাভ কেন বি টট এণ্ড লাৰ্ণ 12 নম্বৰ পইণ্টটো চোৱা মাণ্ডেলা টক এবাউট দ্য টুইন অব্লিগেশ্যন এভৰি মেন হেজ টুৱাৰ্ড হিজ ফেমিলি এণ্ড হিজ কমিউনিটি নেশ্যন তো দুটা অব্লিগেশ্যনৰ কথা কৈছে মাণ্ডেলাই তো সেইটো অলপ পিছত আমি ডিছকাছ কৰিম ইম্পৰ্টেণ্ট কুৱেশ্যনত খুবেই ইম্পৰ্টেণ্ট হয় সেইটো বহুত ডিষ্ট্ৰিক্টত আহিও আছে তো 13 নম্বৰ পইণ্টটোত কৈছে সেই দুটা অব্লিগেশ্যনে কিন্তু ফুলফিল কৰিব নোৱাৰে এজ এ চাউথ আফ্ৰিকান সেই এপাৰ্থেইড এৰাত তো সেই কথাটো কৈছে তাৰপিছত 14 নম্বৰটো চোৱা হি ডেছক্ৰাইব হাউ হিজ পাৰ্চনেল হাংগাৰ ফৰ ফ্ৰীডম টাৰ্ণ ইনটু কালেক্টিভ ষ্ট্ৰাগল ফৰ ফ্ৰীডম অফ অল পিপল তো প্ৰথম নেলছন মাণ্ডেলাই নিজৰ কাৰণে ফ্ৰীডম বিচাৰিছিলে কিন্তু পিছত গৈ তেওঁ নিজৰ মানুহখিনিৰ কাৰণেও ফ্ৰীডম বিচাৰি ফাইট কৰা আৰম্ভ কৰিলে তাৰপিছত 15 নম্বৰ পইণ্টটো চোৱা মাণ্ডেলা কনক্লুডেড ডেট ফ্ৰীডম ইজ ইনডিভিজিবল দ্য অপ্ৰেছাৰ এণ্ড দ্য অপ্ৰেছ বোথ নিড টু বি লিবাৰেটেড এজ বোথ আৰ প্ৰিজনাৰ অফ হেট্ৰেড এণ্ড ইনজাষ্টিছ তো নেলছন মাণ্ডেলাই কৈছে যাৰ ওপৰত অত্যাচাৰ কৰা হয় যাক দবাই ৰখা হয় সিটো ফ্ৰী নহয় লগতে যোনে আনক তেনেকুৱা কৰে সিও কিন্তু কমপ্লিটলি ফ্ৰী নহয় কাৰণ তাকো কিহে ৰুল কৰি আছে হেট্ৰেড আৰু ইনজাষ্টিছে তাক বন্দী কৰি থৈ দিছে তো এইখিনি আছিলে ইম্পৰ্টেণ্ট পইণ্ট নেলছন মাণ্ডেলা চেপ্টাৰটোৰ পৰা যদিও ডাঙৰ চেপ্টাৰ হয় এইখিনি পঢ়িলে তোমালোকে পাৰিবা নেক্সট তোমালোকে চোৱা হাউ ডাজ মাণ্ডেলা ডিফাইন কাৰেজ তো ইয়াত এনচাৰটো দিয়া আছে মাণ্ডেলা ডিফাইন কাৰেজ নট এজ দ্য এবচেঞ্চ অফ ফিয়াৰ বাট এজ দ্য এবিলিটি টু কনকিউৰ ফিয়াৰ তো এইটো ইম্পৰ্টেণ্ট আছে 1 নম্বৰ কুৱেশ্যনটো চাবা তাৰপিছত নেক্সট তোমালোকে চোৱা হোৱাট ডাজ মাণ্ডেলা চে এবাউট এ মেন হু টেক্স এৱে আনাডাৰ মেনছ ফ্ৰীডম তো এনচাৰ চোৱা তোমালোকে মাণ্ডেলা চে ডেট এ মেন হু টেক্স এৱে আনাডাৰ মেনছ ফ্ৰীডম বিকামছ এ প্ৰিজনাৰ অফ হেট্ৰেড এণ্ড নেৰ' মাইণ্ডনেছ টু ফ্ৰীডম মিনছ লিবাৰেটিং বোথ দ্য অপ্ৰেছ এণ্ড দ্য অপ্ৰেছাৰ তো এনেকৈ লিখি থৈ আহিব পৰা ফুল মাৰ্কছ পাবা বা নিজৰ মতে বনাই লিখি দিব পৰা তোমালোকে তাৰপিছত নেক্সট তোমালোকে চোৱা
হোৱাট ডাজ মাণ্ডেলা মিন বাই ফ্ৰীডম ইজ ইণ্ডিভিজিবল তো ইয়াত দিয়া হৈ আছে তোমালোকে চাবা আৰু শেষৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হোৱাট টুইন অব্লিগেশ্যন ডাজ মাণ্ডেলা মেনশ্যন কি টুইন অব্লিগেশ্যন মাণ্ডেলাই মেনশ্যন কৰিছিলে সেইটো তোমালোকে জানিব লাগিব তো ইয়াত মই দেখাই দিছোঁ তো এইখিনি হৈছে ইম্পৰ্টেণ্ট কুৱেশ্যন নেলছন মাণ্ডেলা চেপ্টাৰটোৰ পৰা তো এতিয়া আমি যাম টাইগাৰ ইন দ্য জু চেপ্টাৰটোলৈ তো ভিডিওটো কণ্টিনিউ কৰাৰ আগতে এটা ইনফৰমেশ্যন দিবলৈ আছিলে যোনটো আমাৰ পেইড বেটছ হয় তাতে আমি এই PDF-খন দি দিছিলোঁ তোমালোকক মানে এই ই-বুকখনৰ আৰু তাত চাই তোমালোকৰ যাতে প্ৰিপেৰেশ্যনটো সোনকালে হয় তো মই যোৱাকালি দি দিছোঁ তো পেইড বেটছৰ থকাখিনিতো পাইছাই তাৰ উপৰি যিসকলে ফ্ৰীতে পঢ়িম বুলি ভাবিছা তোমালোককো আজি মই এই লেটাৰ টু গড নেলছন মাণ্ডেলা টাইগাৰ ইন দ্য জু আৰু আমাণ্ডা এই ই-বুকখনৰ পৰাই পঢ়াই দিম তো ক'বলৈ গ'লে তোমালোকে এইখিনি ফ্ৰীতে পাইছা তো PDF হিচাপে নহ'লেও ভিডিঅ' হিচাপে মই দি দিছোঁ তোমালোকৰ যাতে সহায় হয় আৰু কোনোবাই যদি জইন কৰিম বুলি ভাবিছা তেনেহ'লে জইন কৰিব পৰা তাত তোমালোকে কুৱেশ্যন এনচাৰ MCQ টেষ্ট দিব পাৰিবা আৰু ডাইৰেক্টলি মোক মেছেজো দিব পাৰিবা যদি কিবা প্ৰব্লেম পোৱা তো সেইটো হৈছে আমাৰ ইংলিছ কোৰ্চটোৰ কাৰণে যদি জইন কৰিব বিচাৰা কৰিব পৰা তো এইটো হৈছে নাম্বাৰ 6003599577 তো এই নাম্বাৰটোত তোমালোকে মেছেজ দিব লাগিব মেছেজ দিলে মই তোমালোকৰ ৰেছপন্স দিব চেষ্টা কৰিম যদি কোৰ্চ জইন কৰা আৰু যদিও 499 ৰুপিজ হয় তোমালোকে ভিডিঅ'টো ইমান দেৰিলৈ চাইছা তো সেইটো কাৰণে মই তোমালোকক 449 ৰুপিজতে ফুল কোৰ্চটো দিবলৈ চেষ্টা কৰিম তো কোনোবাই যদি জইন কৰিম বুলি ভাবিছা ইংলিছ সাবজেক্টৰ কাৰণে তেনেহ'লে মোক মেছেজ কৰিবা তো অহা ভিডিঅ'টো কণ্টিনিউ কৰোঁ তো এতিয়া আমি ডিছকাছ কৰিম এই টাইগাৰ ইন দ্য জু তো ইয়াত আমি পইণ্ট ৱাইজ যাম প্ৰথমে পইণ্টখিনি চাই যাম কি ইম্পৰ্টেণ্ট পইণ্ট আছে যোনটো জানিলে তোমালোকে যিকোনো কুৱেশ্যনে উত্তৰ দিব পাৰিবা প্ৰথম দিছে দ্য পয়েম শ্ব'জ এ টাইগাৰ কেপ ইন এ জু পেচিং ইন এ স্মল কেজ তো কি হয় টাইগাৰ এটা জুত বন্দী হৈ আছে হি ৱাক চাইলেণ্টলি উইথ ৰেজ হিডেন উইথিন হিম তো টাইগাৰ ইয়াত খং উঠি আছে কিন্তু টাইগাৰে একো কৰিব নোৱাৰে কাৰণ যিহেতু সি এটা বন্দী হৈ আছে সেই পিঞ্জাৰটোৰ ভিতৰত তো তাৰ যিমান শক্তি আছে সেইখিনি এটা ইউজলেছ হয় 3 নম্বৰ পইণ্টটো চোৱা দ্য পইণ্ট কম্পেয়াৰ্ছ উইথ দ্য টাইগাৰ্ছ নেচাৰেল হেবিটেট দ্য ৱাইল্ড আৰু সেই কেজত বন্দী হৈ থকা টাইগাৰটোক পইণ্টে জংঘলত ঘূৰি ফুৰা এটা ফ্ৰী টাইগাৰৰ লগত কম্পেয়াৰ কৰে ইন দ্য ৱাইল্ড দ্য টাইগাৰ শুড বি হাইডিং ইন লং গ্ৰাছ এণ্ড হাণ্টিং ডিয়েৰ নিয়েৰ এ ৱাটাৰ হোল তো যদি টাইগাৰটো জংঘলত থাকিলে হয় তেনেহ'লে ঘাঁহৰ মাজত লুকাই থাকিলে হয় আৰু পানী খাবলৈ অহা হৰিণাবিলাক ধৰিলে হয় 5 নম্বৰ পইণ্টটো দিছে হি শুড অলছ' বি ৰ'ৰিং এণ্ড ফ্ৰাইটেনিং পিপল নিয়েৰ দ্য ভিলেজ আৰু গাঁৱৰ ওচৰত থকা মানুহবিলাকক ভয় খুৱালে হয় বাট ইনষ্টেড দ্য টাইগাৰ ষ্টেণ্ড ইজ কনফাইন উইথিন দ্য কংক্ৰিট ৱাল অফ দ্য জু তো এতিয়া কি হৈছে টাইগাৰ যিমান শক্তি আছিলে গোটেইখিনি এতিয়া কংক্ৰিটৰ ভিতৰত বন্দী হৈ আছে মানে কংক্ৰিট ৱাল যোনটো পিঞ্জৰাত সি বন্দী হৈ আছে তাতে এতিয়া তাৰ শক্তিখিনি সীমিত হৈ আছে সি এতিয়া খং উঠিলেও একো কৰিব নোৱাৰে তো সেইটো কথাই কৈছে হেল্পলেছনেছৰ কথা ডিছক্ৰাইব কৰিছে টাইগাৰটোৰ 7 নম্বৰ পইণ্টটো চোৱা হি ৱাকছ বেক এণ্ড ফৰ্থ ইন হিজ কেজ ইগনৰিং দ্য পিপল ৱাটছিং হিম সি নিজৰ পিঞ্জৰাটোতে ঘূৰি ফুৰে সৰু পিঞ্জৰাটোতে আৰু যিবিলাক মানুহে তাক চাই থাকে সেইবিলাক ইগন'ৰ কৰে দ্য পইণ্ট শ্ব'জ দ্য টাইগাৰ্ছ এংগাৰ এণ্ড হেল্পলেছনেছ থ্ৰু হিজ চাইলেঞ্চ এট নাইট হি হিয়েৰ্ছ দ্য চাউণ্ড অফ পেট্ৰলিং কাৰ্ছ এণ্ড ৰিমেইন এৱেক হি ষ্টেয়াৰ্ছ এট দ্য চাইনিং ষ্টাৰ্ছ a symbol of his lost freedom. The poem contrasts the wild freedom of a tiger with sad captivity in the zoo. তো ইয়াত পইণ্টে দুটা টাইগাৰৰ মাজত কম্পেয়াৰ কৰে এটা হৈছে জুত বন্দী হৈ আছে আনটো হৈছে ফ্ৰীলি ঘূৰি ফুৰিছে ইট কনভেজ এ মেছেজ এবাউট এনিমেল ৰাইট এণ্ড ক্ৰুৱেলিটি অফ কিপিং ৱাইল্ড এনিমেলছ ইন কেজেছ তো সেইটোৱে বুজাইছে তো আই হোপ এই পইমটো তোমালোকে বুজি পাইছা তো এনেই তোমালোকে মোৰ ফুল এক্সপ্লেনেশ্যনো চাব পৰা য'ত মই তোমালোকক 10 মিনিটছ 12 মিনিটছ তো তেনেকুৱাত বুজাই থৈ দিছোঁ ওৱান শ্বটত কিন্তু এতিয়া যিহেতু সময় নাই সেইটো কাৰণে মই স্পীডতে গোটেই চেপ্টাৰখিনি চাম আপ কৰিব চেষ্টা কৰিছোঁ তো ইয়াতে ইম্পৰ্টেণ্ট কুৱেশ্যন হৈছে হোৱাট ইজ ৱাটাৰ হোল হোৱাই শুড দ্য টাইগাৰ বি হাইডিং ইন ইট তো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে যোনটো বৰকৈ ৰিপিট হৈ থাকে সেইটো এই কুৱেশ্যনটো হয় A water hole is a small pond-like water source where animals usually come to quench their thirst. আৰু তাৰপিছৰটো হৈছে the tiger should be hiding in it in order to catch plum deer that come to drink water. তো এনেকুৱাকৈ যদি তোমালোকে লিখা 2 মাৰ্কছৰ ভিতৰত 2 মাৰ্কছে পাবা তো এইটো ইম্পৰ্টেণ্ট আছে চাই ল'বা এই কুৱেশ্যনটো তো এতিয়া আমাৰ এই টাইগাৰ ইন দ্য জু চেপ্টাৰটো কমপ্লিট হৈছে কাৰণ তাত বেছিকৈ তোমালোকৰ ৱৰ্ড মিনিং টাইপ কুৱেশ্যনহে সোধে তো সেইটো কাৰণে মই এটা কুৱেশ্যনে ইনক্লুড কৰিছোঁ তো ইয়াৰে লগত আমাৰ এই টাইগাৰ ইন দ্য জু চেপ্টাৰটোৰ ৰিভিজন কমপ্লিট হৈছে এতিয়া আমি এমেণ্ডা চেপ্টাৰটো ডিছকাছ কৰিম তো ইয়াতে তোমালোকে চাব পৰা তো পইণ্ট ৱাইজ চামাৰি দিয়া হৈ আছে প্ৰথম সেইখিনি চাই লোৱা দ্য পয়েম শ্ব'জ এ কনভাৰচেশ্যন বিটুইন এ গ্ৰোন আপ লাইকলি এ পেৰেণ্ট তো এজন পেৰেণ্ট আৰু এটা য়ং গাৰ্লৰ লগত হোৱা কনভাৰচেশ্যনটো ডিছক্ৰাইব কৰে তো ইয়াত পেৰেণ্ট মানে ইয়াত মাককে বুজাইছে নৰ্মেলি ছেকেণ্ড পইণ্টটো চোৱা আমাণ্ডা ইজ কনষ্টেণ্টলি বিং কাৰেক্টেড ফৰ হাৰ বিহেভিয়াৰ লাইক বাইটিং নেইলছ স্লাউচিং অৰ নট ইজ চিটিং ষ্ট্ৰেইট তো ইয়াত মাকে আমাণ্ডাক এডভাইচ দি আছে She escapes into her imagination picturing herself as a mermaid drifting in a calm green sea. তো ইয়াত আমাণ্ডা ইগন'ৰ কৰে মাকে কি কৈ থাকে আৰু নিজৰ ইমেজিনেশ্যনতে ব্যস্ত হৈ যায় নিজকে কেতিয়াবা মাৰ্মেডৰ লগত তুলনা কৰে কেতিয়াবা নিজকে অৰফেনৰ লগত কম্পেয়াৰ কৰে আৰু সেয়া ইমেজিন কৰি থাকে তো 4 নম্বৰ পইণ্টটো চোৱা কি দিছে দ্য এডাল্ট কিপ কুৱেশ্যনিং ইফ আমাণ্ডা হেজ ফিনিছ হাৰ হোমৱৰ্ক ক্লিন হাৰ ৰুম তো তেনেকুৱা কুৱেশ্যন কৰি থাকে কিন্তু আমাণ্ডা আকৌ নিজৰ ইমেজিনেশ্যনত ব্যস্ত হৈ যায় এবাৰ কি বুলি ইমেজিন কৰে নিজকে অৰফেন বুলি ইমেজিন কৰে walking freely in quiet street 6 নম্বৰ পইণ্টটো চোৱা she told
not to eat chocolate due to acne. Anne is asked to pay attention when being spoken to. Amanda imagine herself as a Rapunzel living alone in a peaceful tower. তো নিজকে Rapunzel বুলিও তাই ইমেজিনেশ্যন কৰে। তো সেইখিনি কথাই কৈছে। তাৰপিছত নেক্সট পইণ্ট তোমালোকে চোৱা। Each time the adult speaks, Amanda imagines a fantasy world where she is free and in control. The poem shows a contrast between Amanda's reality and her dreams. তো যেতিয়া মাকে আমান্দাক ইনষ্ট্ৰাকশ্যন দিয়ে তাই নিজৰ ড্ৰিম ৱৰ্ল্ডতে ব্যস্ত হৈ যায়গৈ। তাৰপিছত 10 নম্বৰ পইণ্টটো চোৱা, ইট ৰিফ্লেক্টছ হাউ এক্সেছিভ কণ্ট্ৰল অৰ নেগিং কেন পুছ চাইল্ড ইন টু আইচলেশ্যন অৰ ফেণ্টেচি। দ্য এডাল্ট ৱৰি এবাউট বিং চিন এজ নেগিং unaware of Amanda's inner world. The poem highlights a child need for space, creativity and emotional freedom. তো সেইটোৱে কৈছে। আৰু ইয়াত তোমালোকে ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি চোৱা কি কি হয়। এটা হৈছে হাউ অল্ড ডু ইউ থিংক আমাণ্ডা ইজ, হাউ ডু ইউ ন' দিছ। তো ইয়াৰ এনচাৰটো দিয়া হৈছে, তোমালোকে চাই ল'বা। হোৱাট কুড আমাণ্ডা ডু ইফ চি ৱেৰ এ মাৰমেইড, যদি তাই মাৰমেইড হ'ল হয় তেনেহ'লে কি কৰিলে হয়। এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট হয়। আৰু তাৰোপৰি কুৱেশ্যন নম্বৰ 3টো কিন্তু খুবেই ইম্পৰ্টেণ্ট হয়, সেইটো চাবা। 2 বা 3 ভিতৰতে এটা অহা মেক্সিমাম চান্স আছে। 3ত কি দিছে, ইজ আমাণ্ডা এন অৰফেন, হোৱাই ডিড চি চে চ', আমাণ্ডা অনাথ নেকি, তো সেইটো সুধিছে। তাৰোপৰি কুৰ্ক চেপ্টাৰটো মই দিছিলোঁ বাৰু। তো PDF-টোত কুৰ্গো আছে, লগতে লেটাৰ ৰাইটিঙো আছে আৰু গ্ৰামাৰ পাৰ্টখিনিও আছে, মানে গোটেই তোমালোকে ইউনিট টেষ্টৰ বস্তুখিনি কভাৰ কৰি দিয়া হৈছিলে। তো এইখিনি পেইড কোৰ্চটোত দিয়া হৈ আছিলে। তো এতিয়া মই গোটেইখিনি কৰিবলৈ গ'লে বহুত দেৰি হৈ যাব আৰু পিছত ভিডিঅ'টো বেছি দীঘল হ'লে আপলোড কৰোঁতে প্ৰব্লেম হ'ব। তো এইখিনিয়ে মই এতিয়া আপলোড কৰি দিছোঁ, এইখিনি চালেও তোমালোকৰ বহুতখিনি সহায় হ'ব ইউনিট টেষ্ট এক্সামত। তো কিবা যদি ডাউট বা প্ৰব্লেম আছে তেনেহ'লে মোক কমেণ্ট বক্সত সুধিবা। আৰু আজি যোনখন PDF-ৰ পৰা মই তোমালোকক বুজাই দিছোঁ সেইখন তোমালোকে আমাৰ কোৰ্চটোত যদি জইন হোৱা তেনেহ'লে পাই যাবা। তো তেনেকুৱা নিচিনা ষ্টাডি মেটেৰিয়েলছ দি থকা হয়। তো কোৰ্চটো মাত্ৰ 499 ৰুপিজ হয়। তাৰোপৰি আজি এই ভিডিঅ'টো যদি চাই আছা স্ক্ৰীনশ্বট দিবা, 449 ৰুপিজতে পাই যাবা। তো নাম্বাৰটোত মেছেজ কৰিবা, লগতে হোৱাটছএপ চেনেলত জইন কৰিবা, যোনটো 100% ফ্ৰী হয় তোমালোকৰ কাৰণে। আৰু তাতো আমি হেল্প আৰু গাইডেঞ্চ দি যাম। তো তাৰ লিংকটো পিন কমেণ্টত দিয়া থাকিব। তো তোমালোকে পিন কমেণ্টত ক্লিক কৰিবা, হোৱাটছএপ পেজটো অ'পেন হ'ব, সেই পেজটো ফ'ল' কৰি ৰাখিবা। কিবা ডাউট বা কনফিউজন থাকিলে মোক কমেণ্ট বক্সত সুধিবা। তাৰোপৰি এইটো হৈছে ইনষ্টাগ্ৰাম পেজ, তাতো ফ'ল' কৰিব পাৰা। কিন্তু মষ্ট ইম্পৰ্টেণ্ট আমাৰ এই চেনেলটো তোমালোকে ইউটিউবত ছাবস্ক্ৰাইব কৰি ৰাখিবা। আমি যিমান পাৰোঁ তোমালোকক সহায় কৰি যাম।